নমস্কাৰ পুনৰ মোৰ বাগিচালৈ স্বাগতম জনাইছোঁ আজি আপোনালোকক ইপিিয়া ফুলটো কেনেদৰে পপাৰশেশ্বন কৰিব পাৰি তাকে দেখুৱাবলৈ এই ভিডিঅ'টো আপোনালোকৰ মাজলৈ লৈ আহিছোঁ আশা কৰিছোঁ আপোনালোকে নিশ্চয় চাব আৰু ইয়াৰ ইয়াৰ বিষয়ে জানিব আৰু এই ফুলটো সুন্দৰছোঁ দেখিব মই ফটো এটা দুটা দি দিছোঁ আপোনালোকে চাব বিভিন্ন ৰঙৰ পাব ইপিচিয়া গোলপীয়াই ৰঙা মানে তিনি চাৰি ধৰণৰ ৰঙৰ পোৱা যায় এপিচিয়া যাক কোৱা হয় এপিচিয়া ইয়াৰ পপাৰ্গেশ্যন অতি সহজ পদ্ধতি আৰু সহজতে ইয়াৰ পৰা শিপা ওলায় ইয়াৰ নলগোৱাকৈ বহুত সহজ পদ্ধতি ইয়াক ইয়াক ৰোৱা সময় কৰা হয় আপোনালোকে ধুনীয়া হয় শুকাই তাকে আপোনালোকৰ লগত সকলোখিনি শ্বেয়াৰ কৰিবলৈ এই ভিডিঅ'টো কেনেদৰে কৰিছো আৰু কেনেধৰণৰ ইয়াৰ পৰা আকৌ নতুন এটা পথত আপোনালোকে

চইল মিক্সাৰতে মই ইয়াক এনেদৰেই ৰুই ৰাখিছোঁ ইয়াৰ শিপাৰ পৰা ডালটো ব্ৰাঞ্চটোৰ পৰা শিপা ওলাবলৈ অতি সহজ হোৱা দেখা যায় অকণো কষ্ট নোহোৱাকৈ ইয়াক ৰোপণ কৰিব পৰা যায় কিন্তু অতি সুন্দৰ ধুনীয়া এটা ফুল আপোনালোকে বিভিন্ন ৰঙৰ পাব আৰু সংগ্ৰহ কৰিব গৰমত ফুলা ফুল এনেধৰণৰ ফুলবিলাকে আমি ৰুই ৰাখিব লাগিব গৰমত ফুলিবলৈ এবাৰ আপুনি সংগ্ৰহ কৰিলেই এবাৰ কালেকশ্যন কৰিলেই আপুনি আপোনাৰ বাগিচাত ৰৈ যাব কোনো যত্ন নোলোৱাকৈ সহজতে হয় যেতিয়া বিক্ৰীৰ বাবে সাজু কৰা হয় ইমান চাইজৰ পদ্ধতি কৰিবলগা হয় সেইটো কাৰণে মই আকৌ এদিন কামটো কৰিব নলগাকৈ ডাইৰেক্ট ইয়াতে মই পচাই ৰাখিছোঁ ইয়াতে বালি মাটি সাৰ মিক্স কৰা আছে ককপিত দিলেও হয় নিদিলেও হয় আপোনালোকে যদি ইচ্ছা কৰে ককপিটো দিব পাৰে কাৰণ এটা ফুল ৰোৱাৰ লগে লগে যদি কিছুমান চ চইল মিক্সাৰত মিক্স কৰা হয় খৰচটো বাঢ়ি যায় আৰু পুলিটো বিক্ৰী কৰা সময়ত দামটো বেছিকৈ ল'ব লগা হয় সেইটো কাৰণে কিছুমান ফুলত যিটো নিদিলেও হয় সেইটো মিক্সাৰ মানে সামগ্ৰী সেইটো নিদিলেও হয় তেতিয়া হয় তে এটা কাষ্ট গ্ৰাহকক এনেদৰে কম ৰেটত কিছুমান যদি কিছু সকলোৱেতো দামটো দিব নিবিচাৰে সেইটো কাৰণে এনেধৰণে ৰোপণ কৰিব লগা হয় কৰ্কপিটটো দিলে ইয়াৰ ৰোদটো আহিবলৈ ৰ'দ বল আহিবলৈ অতি অকণমান সহজ হয় ককপিট দিলে যদি আপোনালোকে দিয়ে দিব পাৰে কিন্তু কাৰণ মই এইখিনি পোনপটীয়াভাৱে একেবাৰে বিক্ৰীভাৱে সাজু কৰি দিছোঁ এনেদৰে ৰুই দিছোঁ যদি মোৰ ভিডিঅ'টোৰ পৰা কিবা শিকিব পাৰিছোঁ বুলি ভাবে তেতিয়াহ'লে লাইক এটি কৰি দিব বুলি আশা কৰিছোঁ লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ পাহৰি নাযাব আৰু আপোনাৰ বন্ধু বান্ধৱীলৈ যদি শ্বেয়াৰ কৰিব বিচাৰে শ্বেয়াৰ কৰি দিব আপোনালোকৰ আত্মীয়লৈ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিব পাৰে আৰু যদি এতিয়ালৈকে আপোনাৰ বাগিচাত এই ফুলটো মানে সংযোজন ঘটোৱা নাই যদি আপুনি আপোনাৰ বাগিচাত নাই তেতিয়াহ'লে এইটো বছৰতে আপুনি সংগ্ৰহ কৰিব পাৰে এই ফুলটো অতি সুন্দৰ ধুনীয়া যেতিয়া ফুলি থাকে বাগিচাত তেতিয়া গ্ৰাহকে বিচৰা দেখা যায় যেতিয়া ফুলটো ফুলে তেতিয়াহে মানে গ্ৰাহকক এট্ৰেকশ্যন কৰিব পৰা যায় আপোনালোকে পলম নকৰি সংগ্ৰহ কৰিব পাৰে ৰ'দ বৰষুণ দুয়োটাই সহ্য কৰিব পাৰে কিন্তু বেছি পোনপটীয়া গোটেই দিনভৰ ৰ'দত ৰাখিলে পাতটো অলপ শুকান আৰু কোচ খাই যোৱা দেখা যায় ছানলাইট এঘণ্টা বা দুঘণ্টা পালেও হয় নাপালেও কোনো কথা নাই কিন্তু গোটেই দিনভৰ ৰ'দ পালে অলপ পাতটো কোচ খাই আহে যদি এনেধৰণৰ কথাবোৰ আপুনি জানিব বিচাৰে যদি নতুন ফুল সংগ্ৰহ কৰিব বিচাৰে সদায় প্ৰতি মাহে যদি আপুনি নতুন ফুল সংগ্ৰহ কৰিব বিচাৰে আৰু ফুলৰ বিষয়ে যদি কেনেদৰে ৰোপণ পদ্ধতি শিকিব বিচাৰে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ পাহৰি নাযাব আপোনালোকে আৰু নতুন নতুন ফুল মই সদায় সংগ্ৰহ কৰিবলৈ চেষ্টা চেষ্টা কৰিছোঁ এয়াই হৈছে মোৰ কিছুমান নতুন ফুল আই ভি জেৰেনিয়াম আজিলৈ আহোঁ পুনৰ লগ পোৱা আশাৰে ধন্যবাদ